এবাৰ জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত ৰেইন ডান্স ৰেইন ডান্সৰ বাবে জুবিন প্ৰেমীয়ে কিনি আনিলে মিনাৰেল ৱাটাৰ লংকাৰ কাকেত জুবিনৰ সংগীতানুষ্ঠানত দেখা গ'ল এই দৃশ্য ইফালে নাৰায়ণপুৰত আচুৰ্য বৰপাত্ৰৰ সংগীতানুষ্ঠানত বোকা ডান্সত মতলীয়া হ'ল একাংশ দৰ্শক মঞ্চত জুবিন কাষত এগৰাকী আশী বছৰীয়া আইতা জুবিনৰ গীতত তালে তালে নাচিলে আইতাই জুবিনৰ হাতে মাইকত কণ্ঠনি কৰালে আইতাই লংকাৰ কাকীত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান চাবলৈ গৈ এইদৰেই মঞ্চলৈ উঠিল এই আশী বছৰীয়া আইতা জনপ্ৰিয় শিল্পীগৰাকীক কাষতে পাই আইতাই যাচিলে চুমা আইতাই জুবিনক এসাঁজ খাবলৈ মাতিলে নিজৰ ঘৰলৈও ইফালে জুবিনৰ অনুষ্ঠান চাবলৈ স্বাভাৱিকতে ভিৰ কৰিলে অজস্ৰ লোকে পিছে জুবিনৰ গীত বুলি ক'লেই বোকা ডান্স মাৰিবলৈ ভাল পোৱা একাংশ অনুৰাগীয়ে বৰষুণ নিদিয়া দেখি কিনি অনা মিনাইল ৱাটাৰ ছটিয়াই এইদৰে আপোন পাহৰা হ'ল নৃত্যত লংকাত বতৰ শুকান সেইবাবে বোকা ডান্সৰ পৰা বঞ্চিত হ'ল এইসকল জুবিন অনুৰাগী পিছে লখিমপুৰ জিলাৰ নাৰায়ণপুৰত মঞ্চত জুবিন নাথাকিলেও বোকা ডান্স কৰাৰ সুযোগ পালে একাংশ জুবিন অনুৰাগীয়ে বোকাত লেটি লৈ খুলি লৈ চুচৰি চুচৰি বগাই বগাই এইসকল উন্মাদ যুৱকে নাছিলে বোকা ডান্স যি সময়ত এই বোকা ডান্স চলি আছিল সেই সময়ত মঞ্চত আছিল শিল্পী আচুৰ্য বৰপাত্ৰ আৰু অভিনেতা ৰবি শৰ্মা হোজাইৰ পৰা প্ৰণৱ শৰ্মা আৰু লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট